চীনত ৰহস্যময় নিউমোনিয়া হাজাৰ হাজাৰ শিশু আক্ৰান্ত বিশ্ব স্বাস্থ্য সংস্থাই জাৰি কৰিছে সতৰ্কবাণী পুনৰ এক অতিমাৰী দেখে চীন এক ৰহস্যময় ভাইৰাছ তীব্ৰগতিত সংক্ৰমিত হৈছে চীনত দেশখনৰ উত্তৰ পূব অঞ্চলৰ লিয়াঅনিং প্ৰান্তৰ বহু শিশু ৰোগত আক্ৰান্ত হৈছে ৰহস্যময় নিউমোনিয়া এই ৰোগ ইয়াত আক্ৰান্ত শিশুসকলৰ গাত দেখা দিয়া লক্ষণবোৰ হ'ল শ্বাসযন্ত্ৰৰ জ্বলন তীব্ৰ জ্বৰ কাহ আৰু চৰ্দি এই অতিমাৰী প্ৰতিৰোধ কৰিবৰ বাবে চীনত বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছে দেশখনৰ লিয়াঅনিং প্ৰদেশৰ সকলো চিকিৎসালয় এই ৰোগত আক্ৰান্ত শিশুৱে ভৰি পৰিছে বিশ্ব স্বাস্থ্য সংস্থাইও এই ৰোগক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে সাৱধানবাণীও জাৰি কৰিছে হুৱে সতৰ্ক হৈছে ভাৰতো কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এক বিবৃতি জাৰি কৰি কৈছে যে ভাৰতত এই ৰোগৰ সম্ভাৱনা কম কিন্তু কেন্দ্ৰই সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ নিৰ্দেশনা জাৰি কৰিছে যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব পৰাকৈ চিকিৎসালয়সমূহ সাজু ৰাখিবলৈ কোৱা হৈছে চিকিৎসালয়সমূহত পৰ্যাপ্ত বিচনা আৰু স্বাস্থ্যকৰ্মীৰ ব্যৱস্থা কৰা প্ৰয়োজনীয় ঔষধ তথা এণ্টিবায়'টিক তথা অক্সিজেন চিলিণ্ডাৰ মজুতকৰণ পি পি কিট আৰু ভেণ্টিলেশ্যনৰ ব্যৱস্থা কৰাৰ নিৰ্দেশনা জাৰি কৰিছে এতিয়া ভয় হৈছে কৰোণাৰ দৰে এই ৰোগ বিশ্বত বিয়পি পৰিব নেকি ইণ্টাৰনেশ্যনেল ডেস্ক প্ৰাগ নিউজ